এইটোৱে ফোনটো কেলে নধৰে বাৰু আজি ইমান দিনৰ পৰা কৈ আছো মোৰ কিবা এটা হৈছেহি আহ বোলো আহ মই ঘৰত কিমান দিন কথাটো লুকুৱাই ৰাখিব পাৰিম ধৰ কেলে নধৰ বাৰু তই মই কৈছিলিচোন তোৰ মোৰ কিবা এটা হৈছে বুলি মাহঁতে গম পালে বৰ ডাঙৰ কথা হ'ব গাঁৱৰ মানুহবোৰে যদি গম পাই কিমান ডাঙৰ কথা হ'ব ফোনচোন নধৰ কেলে অ হেল্ল' কি কৰিছা তুমি ইমান দিন অহাই নাই যে এই আহি থাকিব পাৰা আৰু পাই হ'লেও ইমান দিন হেৰি কৰিছা মায়ে মোক সুধিয়ে থাকে আৰু তুমিওতো এতিয়া আমাৰ ঘৰৰ বোৱাৰী হ'ল আৰু ন কিবা সেন্দুৰকণহে দিবলৈ আছে আহিব লাগে আকৌ আৰু শুনা দেই এইবাৰ চুইটাৰ চুইচাৰ পিন্ধি আহিবা আকৌ দেই বেয়া পায় ন আমাৰ গাঁৱৰ মানুহবোৰে মাক যি কয় আকৌ চাদৰ খেলাই পিন্ধি আহিবা একদম দেই অ উম ঠিক আছে দিয়া অ আমাৰ পেটলী বাইদেউ তোক ক না তোৰ কেনেকৈ ইমান শকত হৈছ হা দেনা মোকো মাংস দেনা আৰু কিবা এইটো কি কিবা এই সৰু ল'ৰা ছোৱালীবোৰৰ যে কিবা সৰু সৰু পেটটো যে ওলাই যায় যে পেলু হ'লে তেনেকুৱা হৈছে চাং চাং চাই অ এইটো ভাইটিটো বৰ বেলেগ বস্তু পেটতে ধৰিছে কিবা হৈছে পেটত মইহে গম পাইছোঁ মইহে গম পাইছোঁ মোৰ পেটত কি হৈ আছে সেই ভগৱান এইটো একে ফোন নধৰা হ'ল সত্যদা আপুনি কেলে এনেকুৱা কৰিলে মোৰ লগত বাৰু কেলে ফোন নধৰা হ'ল সত্যদা আপুনিচোন আগতে ইমান ফোন চোন মাৰি থাকে মোৰ লগত আপুনি কি কৰিলে বাৰু কেনেবাকে মই আপোনাৰ সন্তান জন্ম দিম তাৰপিছতে মই মাহঁতে গম পালে এয়া কাৰ ফালৰ বুলি ক'ম বাৰু মোক গাঁৱৰ মানুহে থব থাকিবলৈ দিবনে বিয়া নোহোৱাকৈ যদি সন্তান জন্ম থাকিলে হ'ল মোক কি হ'ব বাৰু মই কি ফোন কৰিলোঁ মই বিশ্বাসতহে লৈছিলো ইমান বেছি ভাল পাওঁ দুয়ো দুয়ো ইমান ওচৰ চাপি গ'লোঁ তেওঁ মোক মৰম কৰে ময়ো তেওঁক মৰম কৰোঁ মৰমেই যে কাল হ'ব মই ভবা নাছিলোঁ নহয় মই কেলে বা ঘপককৈ একো নজনা নুশুনাকৈ মানুহটোক ভাল পাইছিলোঁ বাৰু মই এতিয়া একো একো দুখ নকৰা নিৰ্দোষী প্ৰাণীটোক মই কি কওঁ বাৰু মাতিলো দেই থাচিবলৈ আহিম বুলি কৈছে হাজা আছে নে মাৰিবি কিবা বোৱাৰীয়ে সুধা ভাত খবৰ নাই আকৌ বাৰু সেইবোৰ থাৰ এইটো এগৰাকী কি হৈছে ইমান পেটডাল ওলাই গৈছে যে কিবা মুখ চুকবোৰ শুকাই গৈছে হাত বহিবোৰ সৰু হৈ গৈছে অকল পেটডাল ওলাইছে মই বোলো কৈছো বোলো সৌশলা চি বোৰ যে পেলো হয় তেনেকুৱা হে হৈছেগে কিবা দেই সঁচাকে কি হৈছিলো জানো দেই মোৰ যে চাবলৈ একেবাৰে সময়ে পোৱা নাই গৰু বান্ধোতে ছাগলী বান্ধোতে হাঁহ কুকুৰাৰ লগত লাগি থাকোঁতে একেবাৰে চাবলৈ সময় পোৱা নাই ব'লচোন ব'ল তাইক মাতি দিওঁ ব'ল অ মাজানী আছো নাইফালে আছোন মাতিলে আৰু আকৌ কিবা এটা কাম কৰিব নোৱাৰি যেনিবা ঐ তই ওলাই গলে যে বাইৰলৈ চকলেট বিস্কুট আনি আনি খুৱাই খুৱাই চাগে পেলু হৈছে গম পাইছ নে বেছিকে নানিবি দেই বাইৰ যদি পেটটো ওলাই যায় দৰা চৰা নেপাবি নহয় বৰ ডাঙৰ কথা হ'ব উম হয় হয় গোটেই অসমখনত তোৰ জীয়েৰেহে চকলেট আৰু মৰ্দন খাইছে আৰু অ বা এজনী চা তোৰ ল'ৰা ছোৱালী বুলিবলৈ তাই আছে খেলিবলৈ মেলিবলৈ কিবা এটা উৎপাত কৰিবলৈ অ তাইক যদি মই নোখোৱা কাৰণে খুৱাম হা তাই বেয়া হোৱাৰ পাছত বোলে ততা আহিব নহয় তেওঁক খুৱাম অ বট মাছটো ঐ পেটলী পেটলি অ এইফালা এইফালে আ তোক কোনেও নাচাই বাটৰ পৰা গম পাইছ নে যি কৰিব লাগিব আমিয়ে কব লাগিব ক'ৰবাত ল'ৰা চাবলৈ হল হয় নে মা অ এইফালা তেনেকে নকবিচোন সঁচাকে কিবা এটা কি হলনো কেলেনো মায়ে ইমান চিঞৰি থাকক ভাইটি যি দি কথাবোৰ লগাই থাকে মই মাতি থাকিলে ভাল নাপাওঁ কি হল অ মাজনী তই পদূলি মুখত কি কৰি থাকনো কি কৰি আছ এতিয়া মই ঘৰৰ কামেই কৰিম নে তহঁতক কিবা হেৰি কৰি থাকিম কম আজনী কি হৈছে পেটটোতে চুই থাকে নেকি বা সেইকাৰণে কওঁ মই চিপ চকলেটবোৰ বিস্কুটবোৰ বেছিকৈ খাই নাথাকিবি বুলি নাই কাজনী আহ আহ বুলিছ নহয় আহ ঐ চাচোন বাৰু মই মনে কোৱা নাছিলো নহয় কাৰ সন্তান হয় তই মোক ক এইটো কাম কোনে কৰিলেহি বাৰু কি হবকেমে তই নিচুৱি বুলি কলে নহব মোক মই চিঞৰিমে নিবলৈ গুচি যামগেবি

তইতো মোতকৈ ডাঙৰ ন বা তইতো বুজি বুজি পাব লাগে যে মই এজনী ছোৱালী ভাল পাই আছো পাঁচ বছৰৰ পৰা সেই ছোৱালীজনী যদি এইবোৰ কথা গম পাই তাইক জানো মোলৈ বিয়া দিব তই কিয় তেনেকুৱা কৰিলি বা ক সঁচা কথা কোক কোনে এইবোৰ কাম কৰিলে যদি তোৰ গাত ভুল নাই নহয় বা মই কিন্তু কথা বেয়া কৰি দিম কিন্তু দেই মা মই থাকে কি কৰো কোন তই অ ভেটি তই চিন্তা নকৰিবি মোৰ কাৰণে মই থাকিমগি ওলাই যাওঁ মই কোৱা ৰ কত যাও তই কোনে কৰিলে এইটো কাম মোক সঁচা কথা ক কিন্তু বা নহলে কথা বেয়া হব কিন্তু এতিয়া আকৌ বহুত সহ্য কৰিলো আৰু সহ্য নকৰো আৰু কেনেবাকৈ তই তাই বাইদেউ আকৌ কি হল পেটটো চোন ওলাই আহিলে মানুহজনী গোটেই খিনাই মিনাইছেনোবাকে বৰ্ণালী মোৰ ভুল হৈ গ'ল তোমালোকৰ বিয়াখন মোৰ কাৰণে ভাগিব নালাগে বৰ্ণালী মই বহুত চেষ্টা কৰিলোঁ মই তেওঁক ফোন কৰি কৰি খবৰ দিবলৈ চাওঁ তেওঁ ফোনটো নধৰে প্ৰথম ঠিকেই আছিলে যেতিয়া মই প্ৰেগনেণ্ট বুলি গম পালোঁ তেওঁক খবৰ দিলোঁ তেতিয়াবা ফোনটো নধৰাই হৈ গ'ল মই ইমান সুবিধা বুজি বুজি ফোনটো মাৰি থাকোঁ বৰ্ণালী তুমিয়ে কোৱাচোন ভাইটিয়ে ইমান খং কৰিছে মায়ে ইমান খং কৰিছে মই বাৰু কেনেকে তেওঁ নামটো কৰিলো হয়তো কিবা এটা কামত তেওঁ ব্যস্ত থাকিব পাৰে তেওঁ মোক বহুত ভাল পায়

নহয় নহয় আহক আহক ভালকৈ পাতিম আহক আপুনি আপুনি আহক এ ৰচোন দিয়ক কেলে মোক টানি আনি ন কথাৰ পৰা আহি ভালকৈ মই ভৰিহাককেইটা ধুবলৈ পোৱা নাই এই ৰ'ব আপুনি তেনেকৈ ক'লে নহ'ব নহয় কথা আছে আহক ভিতৰত মই ভিতৰত নাযাওঁ মই বাহিৰে বহিছো ক ইয়াতে ক কি ক'ব নাই অ মা মা বাইদেউ আৰু বৰ্ণালী এইফালে আহা চব চব এলে আহা চুমি তহ দি মিছাতে খং কৰিছ তেখেতে মোক বিয়া কৰাব নহয় কিবাটো ভুল বুজা বুজি হৈছে বিয়া পাতিব হা বিয়া পাতিব তই তোক যদি সঁচাকে ভালেই পাই তোক যদি বিয়াই পাতিব তেন্তে তই কৰা প্ৰত্যেকটো ফুল কিয় কাটিছেহি কিয় কাটিছেহি প্ৰত্যেকটো ফোন সত্যতা এইফালে চকচোন আপুনি কিয় মোৰ ফোনটো ৰিচিভ নকৰে আপোনাক একদম মই খবৰ দিছিলোহে মোৰ গৰ্ভত কিবা এটা হৈছে মোৰ গৰ্ভত আপোনাৰ সন্তানে স্থিতি লৈছে আপুনি কিয় ফোনটো নধৰে মই মাহঁতক জনোৱাই নাছিলো মাহঁতে আমি আকৌ মানুহ বুলিহে মই তোক কি কৈছিলো হে শুন চোন কইনাবি বুলি কৈছিল নাই মোলৈ এইবোৰ মোৰ নহয় চাগে দেই মই গম নাপাওঁ আপুনি তেনেকে কলে নহব নহয় আপোনাৰ গোটেই চোতালতে সাক্ষী কৰি কাইলৈ পাতি দিম নহলে কথা বেয়া হব কিন্তু আকৌ মইতো তোমাক কৈছিলো নহয় ঘৰত কথা নকবলৈ বিয়া পাতিম বুলি কৈছিলো মাহে নি ধৰিবিলে দেখা নাই নেকি এমাহ পাতিবই লাগিব বিয়া পতাৰ পিছত লাগিলে এটা হওক দহটা হওক যেতিয়া নহওক কেঁচুৱা আমাৰ কিন্তু কবলগীয়া একো নাই কিন্তু বিয়া পাতিবই লাগিব বিয়া নপতাৰ আগত এইবোৰ কাম কৰা আমাৰ সমাজে মানি নলও কিন্তু সঁচা কথা কৈ দিলো সমাজ এখন আছে নীতি নিয়ম আছে প্ৰেম কৰিলি বুলি আপুনি এতিয়া মুখেৰে কিয় মাত মতা নাই মই আপোনাক জোৰকে কোৱা নাই মোক বিয়া পাতক বুলি মই আপোনাক বহুত ভাল পাওঁ আপুনি মোক ভাল পায় বুলি ভাবিছিলো আৰু এতিয়া এনেকুৱা অৱস্থাত যদি মোক বিয়া নকৰে তেতিয়াহ'লে অন্য একো উপায় নাই মই মৰিয়ে থাকো ৰম ৰ মা ভাইটি শুনিলি তেখেতে বিয়া পাতিম বুলি কৈছে আৰু তই কোৱা দৰে সেই দহটা ল'ৰা ছোৱালী জন্ম দিবলৈ নাই ল'ৰা ছোৱালীয়ে এটাই জন্ম দিয়ে কি বাইৰক তই কুকুৰা পাইছ দহটা বাৰটা ল'ৰা ছোৱালী জন্ম দিবলৈ হ'ব আমাৰ এটাই সন্তান হ'ব ৰক্ষা দে বিয়া পাতিম বুলি কৈছে বিয়া নপতাহেতেন আজি ইয়াক দিলোহেতেন ঠিকছে মই যোৱা হে বৰ্ণালী দাস হলহে বিয়া হব ইমান আজিকালি বহুত দেখা গৈছে ডেকা গাভৰুসকলে অকল শাৰীৰিক সম্বন্ধৰ বহুত বেয়া দিশ আকৌ দেই বহুত বেয়া প্ৰভাৱ পৰিছে কিন্তু সমাজত এইটো তাকেহে দেই আমি যে আজি পাঁচ বছৰ ভাল পাই আছো গম পোৱা নাই কিন্তু আজিলৈকেতো আমি শাৰীৰিক সম্পৰ্ক কৰা নাই যি কৰিম বিয়া পাতিহে কৰিম আৰু অসভ্যটো কমাই সেইবোৰ কথা ইয়াত

তই আগতে দহটা ল'ৰা ছোৱালী নাই কুকুৰক দাসনাই দাসনান কুকুৰাৰ ৰাজ হাঁহে যেন মুখি ভাগ কৰি পেলাই